মোৰ মৰমৰ বন্ধুসকললৈ নাহৰ ব্লগৰ ফালৰ পৰা শুভেচ্ছা জনাই মই মোৰ আনটো ভিডিঅ' আৰম্ভ কৰিব ওলাইছোঁ আৰু এই কাপোৰযোৰত মই জাপিৰ ডিজাইনটো স্ক্ৰীন পেইণ্টিং কৰিছিলোঁ গোল্ডেন কালাৰ দি পেলাই আৰু এই গোল্ডেন কালাৰটো চাওকচোন মোৰ শেষেই হৈছিলে সেইকাৰণে কি কৰিলোঁ মই টেমাটোতে মিলাই লৈছোঁ আৰু ধুনীয়াকৈ মিলাই পেলাই একদম ঘুটি লৈছোঁ এয়া চাওক গোল্ডেন কালাৰৰ টেমাটোৰ পৰা মই একদম চুচি বাচি ধুনীয়াকৈ গোল্ডেন কালাৰখিনি উলিয়াই পেলাই ধুনীয়াকৈ মিলাই লৈছোঁ টেমাটোতে আৰু এইখন স্কিন হয় স্কিনখনত চাৰিটা ফুল আছিল এই চাৰিটা ফুল মোক নালাগে কাৰণে অকল জাপিটোহে কৰিম কাৰণে মই কি কৰিলোঁ ওপৰ ফালেদি মই কাগজ মাৰিলোঁ তল ফালেদি মই ধুনীয়াকৈ টেপ দি পেলাই এই তিনিপাহ ফুলত মই কাগজ মাৰি ল'লোঁ তাৰপিছত মই সেই জাপি থকা জেগাটুকু ধুনীয়াকৈ চাদৰখনত মই বহুৱাই ল'লোঁ আৰু চাদৰখনত মই আগৰ পৰাই কিছুমান জোখ দি থৈছিলোঁ ক'ত মই জাপিটো প্ৰিণ্ট কৰিম আৰু এয়া চাওক মই এই গোল্ডেন কালাৰটো এচামুচ কালাৰ মই সেই জাপিটোৰ ওপৰত দি দিম আৰু এই এচামুচ কালাৰে গোটেই জাপিটো কেইবাবাৰো কৰিব পৰা যাব 3-4 ঠাইত কৰিব পৰা যাব এয়া চাওকচোন মই এনেদৰে হেঁচি ব্ৰাছডালে মই ধুনীয়াকৈ জাপিটো কৰি দিলোঁ মই আগতেও কেইবাবাৰো স্ক্ৰীন পেইণ্টিং কেনেদৰে কৰে আপোনালোকক দেখুৱাইছোঁৱেই তথাপিতো আজি মই আকৌ এবাৰ দেখুৱালোঁ এয়া চাওকচোন মই ধুনীয়াকৈ জাপিটো এয়া কৰি দিলোঁ এয়া চাওক জাপিটো একদম ধুনীয়াকৈ উঠি গৈছে গোল্ডেন কালাৰটো প্ৰথমতে গোল্ডেন কালাৰটো কি হয় জানেনে চিকচিকাই নুঠে যেতিয়া শুকাব তেতিয়াহে একদম ধুনীয়াকৈ চিকনা দি পেলাই উঠি যায়গৈ মই জাপিটো বেলেগকৈ চাইজত মই প্ৰথমতে চাদৰখন কৰিছোঁ এই চাদৰখনত মই ধুনীয়াকৈ কৰি গৈছোঁ ইফালৰ পৰা সিফালে ধুনীয়াকৈ বহুৱাই গৈছোঁ তাৰপিছত মই এইখিনি শুকোৱাৰ পিছত মই ওপৰ ফালেদিও ধুনীয়াকৈ কৰি দিম এয়া চাওক এয়া জাপিটো কি ধুনীয়াকৈ বহিছে এবাৰ দিলেই হেঁচা মাৰি বহুৱাই দিলেই ধুনীয়াকৈ জাপিটো বহি যায় আৰু ইমান ধুনীয়া লাগে নহয় দেখিবলৈ স্ক্ৰীন পেইণ্টিংটো কৰাত বহুত সহজ আৰু অতি সোনকালে হয় মই সেইকাৰণে কি কৰিলোঁ আকৌ এইটো চাইডে কৰিলোঁ এইটো চাইডেও আঁচলটোৰ ফালে কাষেদি ধুনীয়াকৈ মই স্ক্ৰীনখনত কালাৰখিনিতো আছে সেইখিনি দি পেলাই ধুনীয়াকৈ কেইবাটাও কৰিব পৰাকৈ মই ধুনীয়াকৈ কৰি যাম আৰু এয়া প্ৰথমতে কি কৰিব লাগে জানেনে এটা ধুনীয়া আন্দাজত জোখ কেইটামান মাৰি ল'ব লাগে তাৰপিছত আৰু ইবাৰৰ পিছত সিবাৰ খালি স্ক্ৰীনখন উঠাব লাগে আৰু হেঁচা মাৰি কালাৰ কৰিব লাগে আৰু অতি সোনকালে হয় 1 ঘণ্টাৰ ভিতৰতে দুযোৰমান কাপোৰেই কৰিব পাৰি এয়া চাওকচোন মোৰ অলপ আজি এই ফুলপাহ অকণমান বেয়া হ'ল পিছত মই মুচি পেলাম কিন্তু মুচি পেলালেও গুচি যায় কিন্তু ধুলে আকৌ নাযায় দেই ইয়াৰ এটা লিকুইড বস্তু আছে সেই বস্তুটো দি মুচি পেলালে ধুনীয়াকৈ মুচ খাই যায় আৰু মানে কি লগে লগে মুচিব লাগে তাৰপিছত ধুনীয়াকৈ শুকাই যায় মোৰ কাপোৰযোৰ হৈ গ'লে এয়া চাওকচোন এইখন চাদৰ হয় মই এইখন চাদৰত কৰিছিলোঁ চাদৰখনৰ মাজে জাপিটো বেলেগ ডিজাইনত দিছিলোঁ কাষতো এটা ডিজাইন দিছিলোঁ মাজতো দিছিলোঁ তাৰ মাজতো বেকাবেকিকৈ অলপ জাপিটো দিছিলোঁ দেখাত বহুত ধুনীয়া লাগিছিল চাদৰখনত চাওকচোন ইমান ভাল লাগিছে আপোনালোকৰ বাৰু ভাল লাগিছেনে বন্ধুসকল আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ লগতে মোৰ ইউটিউব চেনেলটো যিসকল বন্ধুৱে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ফেচবুক পেজটো ফ'ল' কৰি দিবচোন বন্ধুসকল আৰু চাওক এইখন চাদৰখন ইমান ধুনীয়া লাগিছে লগতে এইখন মেখেলাখনত আকৌ মই এটা বেলেগ ডিজাইনৰ দিছিলোঁ এটা চাইডে সেই দীঘলীয়াকৈ যে দিছিলোঁ ফুলপাহ 3টা ঠাক দিছিলোঁ আৰু সিটো স্লুটিত মই আকৌ 2টা ঠাকহে দিছিলোঁ আৰু মাজত এয়া চাওকচোন জাপিটো অলপ বেলেগ ডিজাইনত দিছিলোঁ আৰু ফুলপাহ একদম ওপৰলৈকে দিছোঁ দেখি বহুত ধুনীয়া লাগিছিল আৰু এইটো চাইডে কি কৰিলোঁ মাত্ৰ 2টা লাইনহে দীঘলকৈ দিছোঁ আৰু মানে চিলালে কাষে দি পৰি যাব যে সেইটো আন্দাজ কৰিয়ে মই কাপোৰযোৰ খুব ধুনীয়াকৈ এটা লুক দিয়াৰ চেষ্টা কৰিছিলোঁ অকণ ইউনিক ডিজাইন হ'লে কাপোৰবিলাক পিন্ধিও ভাল লাগে আৰু কৰিও ভাল লাগে আৰু এই ইউনিক ডিজাইনবিলাক আনেও দেখি বহুত ভাল পায় নহয় জানো বন্ধুসকল আপোনালোকৰ যদি কাপোৰযোৰ ভাল লাগে তেতিয়াহ'লে কমেণ্ট কৰিবচোন আপোনালোকৰ কমেণ্টে আকৌ নতুন এনেদৰে কাপোৰ কৰিবলৈ আমাক বহুত উৎসাহিত কৰে আৰু নতুন ডিজাইনৰ এই কাপোৰবিলাক বনাই পেলাই আপোনালোকৰ মৰমবিলাক আদায় কৰিবলৈ আমাৰ বহুত আশা থাকে আৰু সেয়ে আপোনালোকে মৰমবিলাক আমাক দি যাব দেই বন্ধুসকল আৰু তেতিয়া আমি নতুন ডিজাইনৰ কাপোৰবিলাক বনাবলৈ আৰু উৎসাহিত হ'ম আৰু বন্ধুসকল এই গোল্ডেন কালাৰটোৱে কাপোৰযোৰত বহুত শুৱাইছে নহয়নে এই কাপোৰযোৰ কালাৰটোৰ লগত গোল্ডেন কালাৰটো ইমান ধুনীয়া লাগিছে নহয়
আকৌ নতুন নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ বাৰু দেই।